আজি কি আনিব দাই গাড়ী আনিব তুমি নোযোৱা যাবা তুমি ওলোৱাই নাই দেখোন দাই গাড়ী আনিব হেল্ল' এভৰিৱান আপোনালোক সকলোকে মোৰ লাকি চলদাৰ আন এটা নতুন ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু দেখিছেই মই আজি ওলাই আছোঁ আচলতে মই আৰু হাজবেণ্ডে গৈছিলোঁ ডিলাৰলৈ কাম এটাতে গৈছিলোঁ কাগজ পত্ৰৰ কাম কেইটামান আছিলে সেইখিনি কৰি আহিলোঁ বাকী এতিয়া আকৌ আমি যাম তালৈ তাত গৈ পিনি বাকী কামখিনি কৰিমগৈ আচলতে কৈছোঁ যে মোৰ হাজবেণ্ডে যিহেতু বিজনেছ কৰাৰ পিছত ইটো প্ৰয়োজন হৈয়ে থাকে আৰু সেয়েহে আজি ভাবিছোঁ মানে মালটনা গাড়ী এখন লওঁ বুলি বলেৰ' এখন আগৰখন আছে যদিও কাৰণ সেইখনে মানে টেণ্টৰ কামত এনিটাইম ব্যৱহাৰ কৰি থকা হয় যদিও আৰু এখনৰ খুব প্ৰয়োজন হৈ আছে সেয়ে ভাবিছোঁ এখন লৈ লওঁ সেয়ে আমি এতিয়া আগবেলা গৈ কাগজ পত্ৰৰ কামখিনি কৰি আহিলোঁ আৰু এতিয়া আমি যাম গাড়ীখন আনিবলৈ তেনেহ'লে ভিডিঅ'টো চাই থাকক আজি কি হয় গাড়ীখন আমি কেনেদৰে আনোগৈ তেনেহ'লে ব'লক ভিডিঅ'টো কণ্টিনিউ কৰোঁ মছলাম হ'ব নাই এফালে চোৱা আকৌ হ'ব নাই তুমি তাত গহিবা মছলাম হ'ব হ'ব শুনা তোমাক এখন লাগিব কিনিবা ফোন নকয় বাকী আমি এতিয়া ডিলাৰৰ কামবোৰ কৰি আহি পালোঁ ঘৰলৈ গাড়ী যিয়ে নহওক কিন্তু নতুন গাড়ী যিহেতু কষ্টৰে লৈছে যেতিয়া মানুহজনে উঠিবতো মন যায় সেয়ে দাদাক আমি আগতীয়াকৈ পঠিয়াই দিলোঁ দাদাকে দেউতাকে মই আচলতে মানুহজনৰ লগত মই আৰু মোৰ ভতিজাটোৱে গাড়ীখনতে আহি লৈ পিনি এতিয়া মায়ে চাকি তাকি জ্বলাই মেলি কিবাকিবি নিয়মবোৰ কৰি ল'লে বাকী ময়ো ফ্ৰেছ হৈ লওঁ তেওঁ ফ্ৰেছ হৈ লওক যিহেতু গাড়ী যিয়ে নহওক কৈছোৱে লৈছে যেতিয়া মনটোতো ভাল লাগিছে ৰাতিলৈ ভাবিছোঁ আমাৰ ঘৰৰ মানুহখিনিয়ে ভাত এসাঁজকে খাওঁ ভালকৈ মাহঁতকো মাতিছোঁ তেনেহ'লে ৰাতি আয়োজনটো অলপ দেখুৱাম বাৰু দেখুৱাবলৈ আচলতে মন গৈছে সেয়ে দেখুৱাইছোঁ তেনেহ'লে বোলক ভিডিঅ'টো কণ্টিনিউ কৰোঁ আৰু আপোনালোকেও চাই থাকক আৰু যদি ভাল পায় আগতেও কওঁ এতিয়াও কৈছোঁ যদি ভিডিঅ'টো ভাল পায় লাইক কৰি কমেণ্ট কৰি জনাবলৈ নাপাহৰিব লগতে মোৰ চেনেলটো এতিয়াও যিসকলে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি মোৰ লাকি চলদাৰ এজন নতুন সদস্য হ'বলৈ নাপাহৰিব তেনেহ'লে ব'লক ভিডিঅ'টো কণ্টিনিউ কৰোঁ
কৰিছ তই লাজ কৰ তই লাজ কৰিব জান তই অকল দেউতা গানটোকে গাই থাক যে দেহা দেউতা ভাগৰ গান এটা আছে যে সেইটো চবে চাব বুলি কৈ দিয়া আকৌ দেহা তোমাৰ এইফালে কোৱা ইয়াত কোৱা এইফালে চাই পিনি কোৱা খেৰ কাট দিছ দেখা দে এইফালে দেখা ইফালে দেখা আকৌ বাহ